চুম্বকীয় শক্তির আড়ত করোনার ভ্যাকসিন নেকি? করোনার ভ্যাকসিন লওয়ার পিছতেই শরীরলৈ আহে নেকি চুম্বকীয় শক্তি? দেশৰ কেইবাখনো ৰাজ্যৰ ভিডিঅ' এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। এই ভিডিঅ' ভাইৰেল হোৱাৰ পিছতেই কৰোনাৰ ভেকচিন লোৱা অজস্ৰজনে চলাইছে পৰীক্ষা। চিৰাং জিলাৰ বিজনী কাৱাটিকাৰ এই শিক্ষকগৰাকী শিৱসংঘৰ অধিকাৰী। শিক্ষক শিৱসংঘৰ অধিকাৰীৰ শৰীৰত পৰীক্ষা চলালে কন্যাই। ধাতুৰ যি সামগ্ৰী অধিকাৰীৰ শৰীৰত ৰাখিছে, সেই ধাতৱীয় সামগ্ৰী লিপিড খাই লাগি ধৰিছে তেওঁৰ দেহত। কালি মই নিউজ পেপাৰ মানে টিভিৰ খবৰত চালোঁ যে বহুতৰে মানে গাত এনেকুৱা লাগি আছে। মই পিছত ছোৱালীক ক'লোঁ, চাচোন মোক মানে ট্ৰাই কৰি মোৰো লাগে নেকি। তেতিয়া ছোৱালীয়ে লগাই দিলে যে লাগে আৰু কি। চামুচ খুচুৰা পইচা যিয়েই লগাইছে সকলো লাগি ধৰিছে। গাত ধাতুৰ সামগ্ৰী লাগি ধৰাত হাইৰাণ পৰিয়ালটো। দুই মাহ পূৰ্বে কৰোনাৰ ভেকচিন লৈছিল বিজনী কাৱাটিকাৰ শিক্ষক শিৱশংকৰ অধিকাৰীয়ে। ভেকচিনো লৈছোঁ মই, কোভেক্সিনটো মই ইলেকশ্যনৰ আগত মোটামুটি দুই তিনি মাহ হ'ল লৈছোঁ, কিন্তু মই আগত ট্ৰাই কৰা নাই, কালিয়ে মই ট্ৰাই কৰিছোঁ আৰু। এয়া কৰোনাৰ ভেকচিনৰ প্ৰভাৱ নেকি? কৰোনাৰ ভেকচিন লোৱাৰ পিছতে ভেকচিন লোৱা লোকৰ শৰীৰলৈ আহে নেকি চুম্বকীয় শক্তি? মুহূৰ্ততে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা এইসমূহ দৃশ্যক লৈ দেশব্যাপী চৰ্চা চলিছে। ভেকচিনৰ প্ৰভাৱৰ বাবেই শৰীৰত চুম্বকীয় শক্তি উৎপন্ন হোৱাৰ কথা নিশ্চিত কৰি ব্যাখ্যা দিছে দেশৰ চিকিৎসক আৰু বিজ্ঞানীয়ে। দেখিয়ে ভেকচিন অভি তক জো দেখা গয়া হে কি ইয়ে কৰোড়ো কৰোড়ো লোগোঁ কো লাগ চুকি হে। और वैक्सीन में ऐसा कुछ भी कोई भी ऐसा एलिमेंट नहीं है जिसमें कोई मैग्नेटिक पावर हो या इसमें कोई ऐसा मैग्नेटिक तत्व हो जो कि शरीर के अंदर जाता हो और जिसकी वजह से चीजें चिपकती हो। इसको वैक्सीन के साथ जोड़ना तो मुझे लगता है बिल्कुल ही गलत है। देहर चुम्बकीय शक्तिर होइते कोविड वैक्सीन और कोनो संपर्क नै। मेडिकल काउंसिल के धरी देहर आखरीर चिकित्सा और विज्ञानी एई कथा नाकच करार पिछतो এতিয়াও দেশব্যাপী এনেধৰণৰ ফটো আৰু ভিডিঅ'য়ে সামাজিক মাধ্যমত ব্যাপক চৰ্চা লাভ কৰিছে। বঙাইগাঁৱৰ পৰা কুলেন্দু শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।